নমস্কাৰ, মই উৎপল, শ্ৰী অৰবিন্দ ছ'চাইটিৰ প্ৰতিনিধি হয় আপোনালোকক স্বাগতম জনালোঁ। আমি শিক্ষাত শূন্য নিৱেশ নৱাচাৰ ZIIEI জিৰ' ইনভেষ্টমেণ্ট ইন'ভেশ্যন ফৰ এডুকেশ্যন ইনিচিয়েটিভৰ পৰা এটা ৰোমাঞ্চক নৱাচাৰ বিষয় কওঁ। মই এই ভিডিঅ'ত শূন্য নিৱেশ টেকনিকত আধাৰিত অসমৰ অনুভৱী শিক্ষকৰ দ্বাৰা বিকশিত এটা নৱাচাৰ যাৰ নাম হ'ল ডাম চাৰাডছ, যোনটো লাৰ্ণিং থ্ৰু গেমছ, খেলৰ মাধ্যমত শিক্ষাৰ পৰা লোৱা হৈছে তাৰ বিষয়ে কওঁ। ডাম চাৰাডছ বহুত ফেমাছ গেম আছিলে আমাৰ সৰুকালত। আমি চবেই এই গেমটো খেলিছোঁ য'ত আমাক চিনেমাৰ নামটোৰ এক্টিঙৰ মাধ্যমতে আইডেণ্টিফাই কৰিব লাগে। ছেম এক্টিভিটি ক্লাছৰুমতো ইউজ কৰিছে, কিন্তু অলপ ডিফাৰেণ্ট মেথড। এই এক্টিভিটিৰ মাধ্যমত টিচাৰ ৰিভিজন কৰাব পাৰে আৰু নতুন টপিক ইণ্ট্ৰডিউচ কৰাব পাৰে। এই টেকনিকত কোনো টেলেণ্টৰ দৰকাৰ নপৰে আৰু এইটো সব ক্লাছত এপ্লিকেবল হয়। আৰু এই এক্টিভিটিটো কৰাবৰ কাৰণে দুটা মাধ্যম কোৱা হৈছে। মেথড ওৱান হ'ল, ক্লাছক দুটা গ্ৰুপত ডিভাইড কৰি দিয়া হয়, গ্ৰুপ এ, গ্ৰুপ বি। গ্ৰুপ এৰ পৰা এটা মেম্বাৰক মতা হয় আৰু গ্ৰুপ বিৰ পৰা এটা শ্লিপ দিয়া হয় য'ত টপিকটো লিখা থাকে, আৰু গ্ৰুপ এ মেম্বাৰটো সেই টপিকত এক্টিং কৰিব লাগে। যদি গ্ৰুপ এ আইডেণ্টিফাই কৰিবলৈ সক্ষম হয় তেনেহ'লে মাৰ্কছ পায়, নহ'লে মাৰ্কছটো গ্ৰুপ বিয়ে পাব। লাষ্টত যোন গ্ৰুপে বেছি নম্বৰ পাব সেই গ্ৰুপটো আল্টিমেটলি উইনাৰ ডিক্লেয়াৰ কৰা হ'ব। ছেম মেথডটোত দুটা গ্ৰুপ ডিভাইড কৰি দিয়া হয়, কিন্তু এইবাৰ এটা এটা কেপ্টেইন নিয়ুক্ত কৰা হয় আৰু কেপ্টেইনক আগলৈ মতা হয় আৰু বৰ্ড ফালে পিঠি কৰি থিয় হ'ব দিয়া হয়। আৰু বৰ্ডত টিচাৰে এটা টপিক লিখি দিয়ে আৰু সেই টপিকটো যোন কেপ্টেইন থিয় হৈ আছে সি দেখি নাপায়, কিন্তু তাৰ মেম্বাৰে দেখি পায়। আৰু মেম্বাৰকেইটাক এতিয়া এক্টিং কৰিব লগা হয় আৰু কেপ্টেইনক সেইটো বস্তুটো আইডেণ্টিফাই কৰিব লগা হয়। আল্টিমেটলি যদি আইডেণ্টিফাই কৰিবলৈ সক্ষম হয় তেনেহ'লে গ্ৰুপে নম্বৰ পাব, আৰু নাপায় তেনেহ'লে আন বেলেগ যোনটো গ্ৰুপ বি নম্বৰ পাব। আৰু টিচাৰে এইটো সুনিশ্চিত কৰে যে চব মেম্বাৰে এবাৰ এবাৰ কেপ্টেইন হওক আৰু চবে পাৰ্টিচিপেট কৰক। এই মাধ্যমৰে, এই এক্টিভিটিৰ জৰিয়তে এটা ছেল্ফ লাৰ্ণিং এনভাইৰনমেণ্ট ক্ৰিয়েট হয় আৰু এটা হেলথি কম্পিটিশ্যন স্পিৰিট শিকিবলৈ পাৰে আৰু চবৰে এনথুজিয়াজমটো বাঢ়ে শিক্ষাত আগভাগ ল'বলৈ কাৰণে। মই আশা কৰোঁ আপুনি এই এক্টিভিটিটো নিজৰ স্কুলত আৰু ক্লাছৰুমত ক্ৰিয়ান্বিত কৰিব। এই প্ৰকাৰৰ অনেক আৰু ভিডিঅ' পাবলৈ কাৰণে ZIIEI ইউটিউব চেনেল ছাবস্ক্রাইব কৰক। আৰু আপুনি যদি এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে আমি নিবেদন কৰিম যে আপুনি এই পেজটো লাইক কৰক। ধন্যবাদ।